নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ এন নামৰ ব্যক্তিসকলৰ ভাল গুণ আৰু বেয়া গুণ। হয় বন্ধুসকল, সকলো মানুহৰে দুয়োটা গুণ থাকে, বেয়া গুণ আৰু ভাল গুণ। তাৰে কিছু লৈ আহিবলৈ চেষ্টা কৰিছোঁ আপোনালোকৰ ওচৰত, আপোনালোকে নিশ্চয় ভাল পাব। এই ভিডিঅ'টোৰ কাৰণে বহুতকেইজন বন্ধু বান্ধৱীয়ে মোলৈ ৰিকুৱেষ্ট কৰিছিল, এইকাৰণে মই বন্ধুসকল আপোনালোকৰ ওচৰলৈ এই ভিডিঅ'টো আগবঢ়াইছোঁ। যদি বন্ধুসকল আপোনালোকেও নিজৰ বিষয়ে জানিব বিচাৰে, তেতিয়াহ'লে আপোনালোকৰ নামৰ প্ৰথম আখৰটো মোক তলত কমেণ্ট কৰি জনাব, মই আপোনালোকৰ কাৰণে এনেকুৱা ভিডিঅ' ইয়াৰ পিছতেই লৈ আহিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আহক বন্ধুসকল, আমি বেছি দেৰি নকৰি এন নামৰ ব্যক্তিসকলৰ ভাল গুণ আৰু বেয়া গুণ জানি লওঁ। তাৰ লগে লগে বন্ধুসকল ক'ম, যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ একদমেই নাপাহৰিব। হয় বন্ধুসকল, তেতিয়াহ'লে আহক আমি এন নামৰ ব্যক্তিসকলৰ ভাল গুণ আৰু বেয়া গুণ জানি লওঁ। হয় বন্ধুসকল, এম নামৰ ব্যক্তিসকল অলপ অকৰা স্বভাৱৰ হয়, কিন্তু সেই অকৰা স্বভাৱটোৰ কেতিয়াও বন্ধুসকল তেওঁলোকে আনক দেখুৱাব নিবিচাৰে। যোনকেইজন তেওঁৰ বিশেষ আত্মীয় বা যোনকেইজনে তেওঁক ভালদৰে বুজি পায়, তেওঁলোকেহে এই কথাটো বেছিকৈ জানে। এন নামৰ ব্যক্তিসকলৰ নিচাযুক্ত সেৱন কৰা বেছিকৈ বন্ধুসকল দেখিবলৈ পোৱা যায়। তেওঁলোকে বহুত চিনচিয়াৰলি কিবা এটা কাম কৰিবলৈ চেষ্টা কৰে। কিবা এটা কামত বন্ধুসকল তেওঁলোকে ধৰিলে সেই কামটো পূৰা ওতঃপ্ৰোতভাৱে লাগি কামটো কৰিবলৈ চেষ্টা কৰে, কাৰণ কামত কেতিয়াও তেওঁলোকে ফাঁকি নিদিয়ে। কাৰণ কামটো বন্ধুসকল কিমান সৰুৱে হওক বা কিমান ডাঙৰেই হওক, তেওঁলোকে সেইটোলৈ কেতিয়াও ভূক্ষেপ নকৰে। নিজৰ মনৰ কথা তেওঁলোকে মনতে ৰখাৰ কাৰণে বন্ধুসকল কেতিয়াবা বহুত ডাঙৰ বিপদৰ পৰা বাছি যোৱা তেওঁলোকক দেখিবলৈ পোৱা যায়। হয় বন্ধুসকল, তেওঁলোকৰ মনটো বেছিকৈ চঞ্চল হৈ থকাৰ কেতিয়াবা দেখিবলৈ পোৱা যায়। আৰু তাৰ লগে লগে বন্ধুসকল কম, তেওঁলোকৰ নিজৰ সিদ্ধান্ত নিজেই লৈ বেছি ভাল পায়, আৰু সেইকাৰণে তেওঁলোকৰ ঘৰৰ বা পৰিয়ালৰ লগত কেতিয়াবা বিচ্ছেদ বা বিদ্ৰোহ হোৱা দেখিবলৈ পোৱা যায়। পৰিয়ালৰ লগত ভালকৈ তেওঁলোকে মিলিজুলি থাকে বন্ধুসকল, আৰু পৰিয়ালৰ সুখ শান্তিৰ লগত সমভাগী হয় বন্ধুসকল। পৰিয়ালৰ যিকোনো বিপদ আপদত তেওঁলোকে সকলোতকৈ আগবাঢ়ি যোৱা দেখা যায়, আৰু তেওঁক নকলেও ঘৰৰ সকলো কাম তেওঁ নিজেই কৰিবলৈ চেষ্টা কৰে। হয় বন্ধুসকল, বেলেগৰ লগত তেওঁলোকে থাকি বেছি ভাল পায়, তথাপিও বন্ধুসকল বেছি আপোন কৰিও ৰাখিবলৈ তেওঁলোকে নিবিচাৰে। তাৰপিছতে বন্ধুসকল এন নামৰ লোকসকলৰ সকলোৰে লগত মিলি ধুনীয়াকৈ চলে, কিন্তু বন্ধুসকল যিসকলক তেওঁলোকে বেয়া পায় তেওঁলোকৰ লগত কেতিয়াও তেওঁলোকৰ ৰাহি যোৰা নিমিলে, আৰু সেইকাৰণে তেওঁলোকে কেতিয়াও সেই ব্যক্তিজনৰ লগত থাকিব নিবিচাৰে। তেওঁলোকৰ কামৰ কাৰণে বন্ধুসকল ভয় নকৰে, বা কামৰ ক্ষেত্ৰত তেওঁলোকে বহুত সিদ্ধান্তমূলক ডিচিশ্যন লৈহে তেওঁলোকে কামত যোগ দিয়ে। তেওঁলোক বহুত বুদ্ধিমান হয়, আৰু পৰিশ্ৰমী হোৱাৰ লগে লগেও বন্ধুসকল তেওঁলোকৰ এটা মহৎ গুণৰ কাৰণে তেওঁলোকক ওচৰ চুবুৰীয়া বা তেওঁলোকৰ পৰিয়ালবৰ্গই তেওঁলোকক বহুত ভাল পায়। সেই বন্ধুসকল মহৎ গুণটো হ'ল তেওঁলোকে বা তেওঁলোকক যোনেই য'তেই নেদেখক কিয়, বা তেওঁ যাকেই য'তেই নেদেখক, যিমান বেয়া মানুহেই নহওক বন্ধুসকল, তেওঁলোকে সুন্দৰকৈ তেওঁক মাতবোল কৰে বা তেওঁলোকৰ লগত সুন্দৰকৈ মিলি চলে। চিন্তাধাৰা তেওঁলোকৰ অলপ বেলেগ হয়। হয় বন্ধুসকল, গাঁৱৰ বা পৰিয়ালৰ লোকে অলপ বেলেগকৈ ভাবিব পাৰে তেওঁলোকৰ কথা, তেওঁলোকৰ চিন্তাধাৰা অলপ বেলেগ বুলি, কিন্তু তেওঁৰ নিজৰ জীৱনৰ কথা চিন্তা কৰিয়ে তেওঁলোকে তেনেকুৱা ডিচিশ্যন লৈ আৰু কাম কৰি ভাল পায়। হয় বন্ধুসকল, এন নামৰ ব্যক্তিসকলৰ বেলেগৰ লগত বন্ধুসকল কেতিয়াও বেছিকৈ ৰাহি যোৰা মিলাই চলিবলৈ নিবিচাৰে। সকলোৰে লগত সুন্দৰকৈ মিলি বন্ধুবৰ্গ হিচাপে থাকি বেছি ভাল পায়। হয় বন্ধুসকল, তেতিয়াহ'লে এন নামৰ লোকসকলৰ শুভ সংখ্যাখিনি বন্ধুসকল মই আপোনালোকক কৈ দিছোঁ, 6, 8, 2 আৰু 5 হয় তেওঁলোকৰ শুভৰ সংখ্যা, আৰু শুভ ৰং হ'ব সেউজীয়া, বেঙুনীয়া, হালধীয়া।
তাৰ পিছতেই বন্ধুসকল তেওঁলোকৰ কামৰ ক্ষেত্ৰত কওঁ, তেওঁলোকে প্ৰাইভেট কামত বেছি নিয়োজিত হোৱা দেখিবলৈ পোৱা যায়, আৰু বিশেষকৈ লেখক আৰু পত্ৰকাৰ আৰু কলাকাৰ হোৱা তেওঁলোকক দেখিবলৈ পোৱা যায়। তেওঁলোকে কিবা এটা কাম বন্ধুসকল হাতত ল'লে শেষ নকৰালৈকে কেতিয়াও কামৰ পৰা আঁতৰি যোৱা দেখা পোৱা নাযায়। হয় বন্ধুসকল, এম নামৰ লোকসকলৰ কিছু ভাল গুণ আৰু কিছু বেয়া গুণ মই আপোনালোকৰ ওচৰত জনালোঁ। যদি বন্ধুসকল ভিডিঅ'টো আপোনালোকৰ লগত মিলে তেতিয়াহ'লে আপোনালোকে নিশ্চয় মোক তলত কমেণ্ট এটা কৰি জনাবলৈ একদমেই নাপাহৰিব, আৰু ভিডিঅ'টো লাইক এটা কৰি যাব। আৰু নতুন অহা বন্ধু বান্ধৱীসকলক ক'ম, যদি আমাৰ চেনেলটোত বন্ধুসকল আপোনালোক নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ ঘণ্টিটো বজাব, তেতিয়া আমাৰ সদায় আহিবলগীয়া দৈনিক ৰাশিফল শিতানৰ ভিডিঅ'সমূহৰ লগে লগে এই নতুন অধ্যায়ৰ ভিডিঅ'সমূহো আপোনালোকে সুন্দৰকৈ উপভোগ কৰিব পাৰিব। তেতিয়াহ'লে বন্ধুসকল আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। কালিলৈ আকৌ পুনৰ আপোনালোকৰ ওচৰত আৰু এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।